হেল্ল' ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ আশা কৰিছোঁ সকলো ভালে আছে মই এয়া ড্ৰেছ কৰি আছোঁ এফালে যাম এফালে যাম মানে কৈ দিওঁ আপোনালোকক মাহীহঁতৰ ঘৰলৈ যাম আৰু মাহী আমাৰ ওচৰতে থাকে কিন্তু বছৰে হওক যাব পৰা নাইকিয়া আৰু এতিয়া যিহেতু গৰম বন্ধ মৰমহঁতৰ স্কুলো বন্ধ সেইকাৰণে ভাবিছোঁ ওলাই যাওঁ আৰু বিশেষকৈ সিও ভাল পাব মানে তাৰ লগৰ ল'ৰাও আছে মাহী ল'ৰা দুটা আৰু মাহী মহা দুইজন টিচাৰ কৰে যাবলৈ মানে খুব এক্সাইটেড হৈ আছোঁ মোতকৈতো মৰম এক্সাইটেড হৈ আছে যিহেতু লগৰ ল'ৰা ছোৱালী পাব সি আৰু এয়া ওলাই আছোঁ মই আজি এনেকুৱা এটাই পিন্ধি লৈছোঁ এইটো লং ফ্ৰক হয় আপোনালোকক দেখুৱাই দিছোঁ ৰ' বটললৈকে এইটো দেখিছোঁনে একদম কালাৰিং পিন্ধিছোঁ চামাৰাত এনেকুৱা কালাৰিং খুব ভাল লাগে চাওকচোন এনেকুৱা হয় আৰু হাতটো ইমানখিনি হয় বেছি দীঘলো নহয় বেছি চুটিও নহয় মানে খুব ভাল পাওঁ এনেকুৱা লং ফ্ৰকবোৰ পিন্ধে আৰু আজি এইটোকে পিন্ধি লৈছোঁ আপোনালোককো লৈ যাম আমাৰ মাহীহঁতৰ ঘৰলৈ মই ৰাতিপুৱাই উঠি কেক এটা বনাইছোঁ বোলো মাহীহঁতৰ ঘৰলৈ যাম ঘৰৰ পৰা মানে কিবা এটা বনাই নিব পাৰিলে ভাল লাগে যিমানেই কিনা বস্তু নিনো কিন্তু ঘৰৰ পৰা কিবা এটা বনাই নিলে মানে ভাল লাগে আৰু কেকটো যিহেতু সৰু ল'ৰা ছোৱালী আছে ভাল পাব আৰু ইয়াত কক' পাউদাৰ অকণমান দি দিছোঁ তেতিয়া ল'ৰা ছোৱালীয়ে বেছি ভাল পায় খাই পেলাই আৰু এইয়া চাওকচোন আহি আহি পালোহিয়েই নহয় মাহীহঁতৰ ঘৰ আৰু মাহীয়ে একদম নেমু চৰবত বনাই কৰি দিছে বৰ ধুনীয়া চৰবত বনাইছে মাহীয়ে চৰবত খাই উঠিছোঁহে মাহীয়ে আকৌ চাহো বনাই দিলে নহয় লগতে আমি এনে কেকটোও কাটি দিছে আৰু খাই যে ইমান ভাল পাইছে মাহীয়ে এইজনী আমাৰ মৰমৰ মাহী আৰু মাহীয়ে আমাক কেই থৈ ভাবিছে চাগে বনালে ন ক'লেনো গৈছে আচলতে ল'ৰাটো স্কুলৰ পৰা আনিবলৈ গৈছে মাহী সেয়া গ'ল ৰ'দক আনিবৰ কাৰণে গৈছে তাত ডেৰটামানত ছুটী হয় যে আৰু ইফালে এয়া কাৰ্টুন চাই আছে তোমাৰ নামটো কি এই ৰম্য গৰম বন্ধ দিলে অঁ সিহঁতক গৰম বন্ধ দিলে ডাঙৰটো ল'ৰাই গৰম বন্ধ দিয়া নাইকিয়া সি ৰামানুজনত পঢ়ে তাৰ গৰম বন্ধ দিয়া নাইকিয়া আৰু মাহীয়ে মানে আনিবলৈ গৈছে তাক দেৰটাত ছুটি আহো মৰমে মানে তাৰ কাৰণে অপেক্ষা কৰি আছে তাক দেখা নাই যে সেইটো বহি আছে সি ন তুমি কাৰ কাৰণে বহি আছা ৰ'দ দাদাৰ কাৰণে সেয়া সেই ৰ'দৰ কাৰণে বহি আছে আৰু বলক আপোনালোকক মাহীহঁতৰ ঘৰখনেই দেখুৱাওঁ অকণমান এইটো হৈছে ড্ৰয়িং ৰুম এইফালে কিটচেন তাৰপিছত ব'লক বেডৰুমটো দেখুৱাওঁ এইটো হৈছে বেডৰুম আৰু এটা আছে এইটো এটা বেডৰুম তাৰপিছত ওপৰতো আছে ওপৰত আছে ৰুম এটা এইফালে এনেকৈ যাব লাগে আৰু ইয়াত তেনেকে মানুহ নাথাকে মাহীহ তলতে থাকে আলহী আহিলে থাকে আৰু এইফালে আকৌ আন্ধাৰ এইখিনি জেগা মাহী আহিলে আমি ভাত খাম আৰু মাহী অহাৰ পাছত আৰু মোহাও সেয়া দেৰিকে আহি পাবহি এইফালে ঘৰে ঘৰ মাহীহঁতৰ ঘৰৰ ওচৰত ইমান ঘৰ এইয়া চাওকচোন বাহিৰৰ পৰা দেখুৱাই আছোঁ ৰ'ব বাহিৰত দেখুৱাই ভাল লাগে ইমান ঘৰ আগতে কিন্তু প্ৰথম যেতিয়া মাহীহঁত ইয়ালৈ আহিছিলে ঘৰ সিমান নাছিলে কিন্তু এতিয়া একদম ঘৰে ঘৰ গোটেইখন আৰু ফুলকচো আছে ইমান ধুনীয়া লাগিছে ৰ'ব দেখুৱাই আছোঁ এইয়া এইবোৰ ফুলগছ আৰু ওচৰত এইবোৰ ঘৰ সেয়াই আমি চাহ খাইছিলোঁ যে তাতে বাচনখিনি আছে লৈ আহিছোঁ কেকটো খাই যে ইমান ভাল পাইছে মাহীয়ে মোক মানে ৰেচিপিয়ে সুধিছে কৈছে বোলে কেনেকৈ বনাইছা কোৱাচোন আৰু সঁচাই খাবলৈ ইমান ধুনীয়া হৈছে স্পঞ্জী হৈছে মই এইখিনি ঠিক কৰি থৈ নোৱাৰোঁ এয়া পনীৰ বনোৱা হৈ গ'ল আৰু লগতে পটল ভাতকেৰেলা কাচকল এনেকৈ ফ্ৰাইও কৰি আছোঁ আৰু ইফালে মাহীও আহি পালেহি আৰু ইহঁতক বোলো সৰু ছোৱালীকেইটাক ভাতটো আগতীয়াকৈ দি দিওঁ আৰু মূঢ়াও অলপ আগত আহি পাইছেহি আগতে ইহঁতক দিছোঁ তাৰপিছতে বোলো আমি খাম আৰু আহক কমাই দিছে ক'ত গ'ল মাহী ভাত খাই মাহীৰ লগতে বিচনাত পৰি আছিলোঁ আৰু এই ঘৰটোৰ কাষতে এটা এইটো ৰাস্তা আছে যে এইফালে মন্দিৰ আছে আৰু ৰ'দ আৰু মৰমে চাবলৈ গৈছিলে মই বোলো ৰ'বাচোন ময়ো চাবলৈ যাওঁ সঁচাকৈ ইমান ধুনীয়া লাগিছে মন্দিৰভাগ দেখি পেলাই আৰু মাহীহঁতৰ একেবাৰে ওচৰতে হয় তাৰ পৰা আহিলোঁ ইহঁতে আকৌ সেয়া গেম খেলাতে ব্যস্তই হৈ আছে এইয়া মাহীহঁতৰ ঘৰৰ পৰা চাওক ফুলৰ পুলি নিছোঁ ইমানখিনি ফুলৰ পুলি মাহীয়ে মোক দিছে মই আহি পেলাই লাভেই হ'ল আৰু ফুলৰ পুলি নিছোঁ এতিয়া যে যোৱাই সময় হ'ল দিনটো কেনেকৈ পাৰ হ'ল গমেই নাপালোঁ ইমান ভাল লাগিলে সকলোকে লগ পালোঁ মাহীৰ লগত ইমান কথা পাতিলোঁ আৰু আপোনালোককো মাহীহঁতৰ ঘৰখন দেখুৱালোঁ কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আমাৰ চেনেলটো বাই বাই